মানুহৰ সমাধি ক্ষেত্ৰ বৃদ্ধাশ্ৰম অনাথ আশ্ৰম দেখিছে কিন্তু গছ-গছনি বা গৰুৰ বৃদ্ধাশ্ৰম নিশ্চয় নাই দেখা শগুণৰ বাবে খাদ্য খেতি কৰা নিশ্চয় নাই শুনা হাতীৰ বাবে বনৰীয়া হাতীৰ বাবে কুঁহিয়াৰ খেতি কৰা নিশ্চয় নাই দেখা কিন্তু আজি দেখিব কিয়নো মই আজি আহিছোঁ শিৱসাগৰৰ দিচামুখৰ চাপৰিত থকা প্ৰকৃতি সন্তানৰ কাম্য কানন কৃষি পাম অনাথ বৃক্ষপুলিৰ আশ্ৰম দিচাংমুখৰ ব্ৰহ্মপুত্ৰ চাপৰি আৰু শগুণৰ বাবে বা বিভিন্ন ধৰণৰ বিলুপ্তপ্ৰায়ী জীৱ জন্তুৰ লগতে হাতীৰ বাবেও ইয়াত যি কৃষি পাম আছে চাওক 27 তাৰিখে সুবোধ আনুষ্ঠানিক উদ্বোধন হ'ব গৰুৰ সমাধি ক্ষেত্ৰ গৰুৰ বৃদ্ধাশ্ৰম মোৰ মূৰৰ ওপৰেদি গৈছে সুধিম আৰু এইটো আৰম্ভণি কৰিছে এই যি কাম মই ক'ম যে এটা প্ৰকৃতিক মানে প্ৰকৃতি প্ৰেমিকৰ কাম ৰাজেন্দ্ৰ মিলি ডাঙৰীয়াৰ তেখেতে বৰ ধুনীয়া এটা অনুষ্ঠান বা নিজৰ মানে যি মৰম এই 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 যি অনুষ্ঠানৰ জৰিয়তে মৰম দেখুৱাইছে প্ৰকৃতিলৈ সেইটো কিন্তু শলাগিবলগীয়া স্বাগতম জনাইছোঁ আমাৰ এই পেজত নমস্কাৰ আপোনালৈ আৰু এই বস্তুটোৰ কথা ইমান দিনে জনা নাছিলোঁ কিন্তু আমাক মোক জনোৱালে এই যে অনিৰ্বাণ দত্তদা ককাইদেউ আৰু লগতে পৰীক্ষিতদাও আছিল দুইজন একেলগতে ৰাতিপুৱাই আহি গৈছোঁ এতিয়া 7:30 বাজিছে ৰাতিপুৱাই গতিকে আমি যাওঁ ভিতৰত পৰিৱেশ ৰাতিপুৱা সুন্দৰ পৰিৱেশ সূৰ্যটো এৰি দিছকচোন গৰুবোৰ ৰাতিপুৱাই মেলি দিলে কিন্তু গৰু নাই গোবৰ আছে কিন্তু মই অনিৰ্বাণদা সুধিম অনিৰ্বাণদা আপুনি ইয়াৰ বিষয়ে কেতিয়া জানিলে আৰু কি ভাবি একচুৱেলি মোৰ কথাটো জনা নাছিলোঁ মই এদিন সদায় আমি চাইকেলিং কৰোঁ চবে গ্ৰুপত এদিন মই চাইকেল লৈ দিচামুখলৈ যাওঁ বুলি ওলাই আহিলোঁ তো আহি দেখিছোঁ এজন মানুহৰ গৰু বৃদ্ধাশ্ৰম খুলিছে তাৰপিছতে গৰু সমাধি স্থান খুলিছে গৰু শ্মশান খুলিছে মোৰ মূৰৰ ওপৰত তো আহি পেলাই পালোহি ৰাজেন্দ্ৰ মিলি ডাঙৰীয়াক তো তেওঁৰ লগত কথা পাতিলো খুব ভাল পালো ভাল পাই মই আমাৰ এছ পি ছাৰ আছিল তেওঁকো লৈ আহিলো অমিতাভ সিনহা ছাৰ ছাৰহঁতেও খুব ভাল পালে এনকাৰেজ কৰিছে আৰু তেওঁ প্ৰকৃতিৰ কাৰণে কাৰণে তেওঁ প্ৰকৃতিৰ কাৰণে কাৰণে সেইটোৱে এটা বৰ ডাঙৰ প্লাছ পইণ্ট আচলতে চাওক শগুণে আমাৰ যিমান বাজে বেয়া বস্তু আছে সেইবোৰ চাফা কৰে তো শগুণ আমাক লাগে হয়নে অঁ গতিকে তাৰ মানে মানুহে দেখে মাৰি দিয়ে তো কিন্তু এখেতে আদৰে খাদ্য যোগান ধৰে খেতি কৰে আৰু বিভিন্ন ধৰণৰ কাম কৰিছে মই ডাঙৰীয়া সুধিম আৰু উদ্বোধনীৰ বাবে ইয়াক কবিতাও তেখেতে লিখিছে মই আপোনালোকক দেখুৱাইছোঁ ৰ'ব পজ কৰি এবাৰ চাই দিব দেখিছেনে কি সুন্দৰ প্ৰকৃতি সন্তানৰ গু বৃদ্ধাশ্ৰম শুভোদ্বোধন হ'ব 27 ফেব্ৰুৱাৰী স্থাপন কৰিছিল 25/1/2021 চাওক আমি এইফালে যাম ইয়াতে গৰু থাকে পূৰা খাদ্য যোগান ধৰে এইফালে দানা আনি থৈছে ট্ৰেক্টৰত ৰাতি তাত থাকে কোনোবা এইফালে ছাগলীও পুহিছে বা অনাথ বৃক্ষপুলি আশ্ৰম প্ৰথম গেটত দেখা যিটো মেছেজ যিটো দেখিছোঁ সেই লাইনটোৱে মই বুজা নাই আপুনি কি কৰিবলৈ বিচাৰিছে আচলতে গছ গছনি অনাৰ্চ কি ইয়াত কি হয় আচলতে আমাৰ পৃথিৱীৰ বুকুৰ পৰা বহু বৃক্ষ বিলুপ্তি ঘটিছে গতিকে আমি পাৰিলে এই বৃক্ষবোৰৰ মানে পুলি সংগ্ৰহ কৰি সৰু সৰুকৈ হ'লেও হৰণ্য এটা বনোৱাৰ চিন্তা কৰাটো দৰকাৰ এই চিন্তাৰেই মই এই কামখিনি আৰম্ভ কৰিছোঁ আৰম্ভ কৰিছে ন আৰু যি গো বৃদ্ধাশ্ৰম গৰুৰ বৃদ্ধাশ্ৰম তাৰমানে কি মানে ক'ত মানে বুজা নাই মই আচলতে আমাৰ পৃথিৱীৰ বুকুৰ পৰা বহু বন্য পশু পক্ষী বিলুপ্তি ঘটিছে গতিকে এই বিলুপ্তিৰ পথত আৰু বহু বন্য পক্ষী বিলুপ্তিৰ পথত আছে এই পক্ষীসমূহৰ ভিতৰত অগুণো বিলুপ্তিৰ পথত থকা এটা অন্যতম পক্ষী আমি কিবা এটা কৰিব পাৰোঁ নেকি বন্য পক্ষীৰ বিষয়ে এয়ে মই বহুদিনৰ পৰা গোহালিসমূহৰ মৃত্যু হোৱা গৰুবোৰ নি মানে এটা শ্মশান বনাই অগুণৰ কাৰণে সুৰক্ষা দিয়াৰ এটা চেষ্টা চলাই আছিলোঁ কিন্তু এতিয়া দেখিছোঁ এইকেইটা ইমান সহজ নহয় এইয়ে মই এই গোহালিটো গো বৃদ্ধাশ্ৰম বনাইছোঁ আৰু মই যিসকল মানুহে বুঢ়া বুঢ়ী গৰু ৰাখিবলৈ অসুবিধা পায় এইখিনি সংগ্ৰহ কৰি ইয়াত ৰাখিম আৰু যেতিয়ালৈকে থাকে মই ভালদৰে পালন কৰিম আৰু যেতিয়া মৃত্যু হ'ব আদৰেৰে নি এই শ্মশান শ্মশানলৈ নি তাত মানে অগুণৰ কাৰণে হেৰি কৰিম হয়তো এই বস্তুটোৱে এটা মানে
অজাগতা সৃষ্টি করার লগতে অসা অর্থত এটা অগুণ সুরক্ষার এটা অঙ্কল্প মজা সুন্দর কথা কলে মানে আর একটা কথা মই স্পষ্ট মূর এইটু মই মানে বৃদ্ধ বুড়া বুড়ি গরু হে রাখিম তার মানে বৃদ্ধ গরু মানে মূর এইটু কোনো ব্যবসায় নহয় ব্যবসায় নহয় হে তে ইমান দিন অকলে কৰিছে নিজৰ জি গাঠিৰ ধন খৰচ কৰি পেলাই তেওঁলোক মানে বৃদ্ধ গরু পুপাল দি তো এটা একটা ডাঙৰ কথা আৰু আৰু এটা কথা অনিবান্দায় কব অকণমান এইফালে যাই ফালে এই এইফালে খেতি মাজলৈ যাওঁ তাৰপিছত আমি কৈ আছোঁ চাওক ইয়াত খেতি কৰে কিমান বহুত ডাঙৰ মানে ইয়াত খেতি কৰে মানুহৰ বাবে নহয় নিজে খাবলৈ নহয় জীৱ জন্তুৰ বাবে সেইটো ডাঙৰ কথা কিন্তু হয় ভাস্কৰ এটা ডাঙৰ কথা তেওঁ ইয়াত খেতি কৰে নদত তেওঁৰ দহজন মানুহক পোহপাল দিও ৰাখিছে তো খেতিটো কৰে তাৰ তাৰে তেওঁ পাঁচ বিঘা মাটি যদি গুণধান কৰে দহ বিঘা মাটি গুণধান কৰিলে তাৰে দুবিঘা চৰাই চিৰিকটিৰ কাৰণে এৰি দিয়ে ভাটৌ আৰু যি খায় তেওঁ দুই তিনি বিঘা মাটি এৰি দিয়ে তাতে কল কল তেওঁ আজিলৈকে খাই পোৱা নাই তেওঁ কল গছতে পকে গছতে চৰাই খায় এৰি দিয়ে এৰি দিয়ে আৰু তাতকৈ ডাঙৰ কথা এটা এবাৰ তেওঁ ত্ৰিশ বিঘা মাটি হেৰি কৰিছিল কুঁহিয়াৰ কুঁহিয়াৰ কৰিছিল তো কুঁহিয়াৰ কৰোঁতে তেওঁ তেতিয়া দুটা হাতী আহিলে হাতী আহি তেওঁ যেতিয়া কাৰেণ্টৰ বেৰা দিছে ডেফিনেটলি তেওঁ দুটা পইচা ইনকাম কৰিম বুলি কৰিছিল কিন্তু কি হ'ল হাতী দুটা আহি কাৰেণ্টৰ বেৰাৰ কাৰণে কুঁহিয়াৰ খাবলৈ আহিলে কাৰেণ্টৰ বেৰাৰ কাৰণে তেওঁ খাব নোৱাৰিলে তেওঁ কি কৰিলে পাঁচদিনমান থকাৰ পিছত তেওঁ দেখিলে যে মোৰ শহুৰৰ ভাতৃ আহিছে যে আমি মোক আহিছে মোৰ ওচৰলৈ আহিছে কুঁহিয়াৰ খেতি কৰাৰ কাৰণে খাবলৈ আহিছে তেওঁ কি কৰিলে তেওঁ নিজে হাতীকেইটা ৱেলকাম কৰি গেট খুলি দিলে হাতীৰ কাৰণে আৰু কুঁহিয়াৰ এসপ্তাহলৈকে তেওঁ খাই যেতিয়ালৈকে শেষ নহ'লে তেতিয়ালৈকে তেওঁ কাৰেণ্ট নিদিলে আৰু কুঁহিয়াৰ খাই হাতী দুটা আকৌ গুচি গুচি গৈছে কিমান ডাঙৰ কাম কৰিছে কিমান কষ্ট কৰি কিমান মেইনটেইন কৰি কুঁহিয়াৰ খেতিটো হেৰি কৰে তাৰপিছত চফা দিছে মুকলিকে গামোচা পিন্ধাই ৱেলকাম জনাই এৰি দিলে সেইটো ডাঙৰ কথা হয় হয় আৰু ইয়াৰ লগত জড়িত আপোনাৰ কিবা ন মোৰ আৰু এটা এক্সপিৰিয়েঞ্চ আছে তেওঁ যেতিয়া ল'ৰা ছোৱালীৰ বাৰ্থডে হয় কিবা হয় তেওঁ মানে চৰাই চিৰিকটিক মিঠাই দিয়ে মানুহক নিদিয়ে চৰাই চিৰিকটিক দিয়ে গছৰ কল দিয়ে সেই তেনেকুৱা ধৰণৰ মানুহৰ মেণ্টেলিটি চক আমি আমি ক'ত আছোঁ আৰু তেওঁ ক'ত আছে তেওঁ যিখিনি পইচা পায় তেওঁ চাকৰি কৰে যিকেইটা পইচা পায় তাৰে আধা পইচা তেওঁ ইয়াত খৰচা কৰে আচলতে যেতিয়া মই কুঁহিয়াৰ খেতি আৰম্ভ কৰোঁ ইয়াৰ গোটেই মানুহখিনিয়ে মোক অপোজ কৰিছিলে হাতীৰ কাৰণে মানে অসুবিধা হ'ব হাতীয়ে আমনি কৰিব কিন্তু মই মনা নাছিলো মই ভাবিছিলো যে হাতীৰ ভাগ্যত যদি থাকে হাতীয়ে খাব ঠিক তেনেধৰণে মই চাৰি বছৰমান হাতীয়ে খাবলৈ দিলে আমনি নকৰিলে যিদিনা হাতী আহিল ইহঁতি গোটেই ৰাউণ্ডটোত এই কুঁহিয়াৰ খেতিৰ কাৰণে ঘূৰি আছিলে তেতিয়া মই চিন্তা কৰিলোঁ মোকতো চাৰি বছৰ খাবলৈ দিলেই এতিয়া ইহঁতকো এদিন খাবলৈ দিয়াৰ মোৰ মানে প্ৰতিশ্ৰুতি আছিলে এয়েই মই বেনাৰ আনি পিনি বেনাৰ চেনাৰ বনাই গোটেই মানে মানুহ মাতি পিঠা কাটি অপেনিং কৰি দিলোঁ পিঠা কাটি অপেনিং কৰিছে ৰাম ৰাম মোৰ গেটেদি ইহঁতি নাহিল অপেনিং কৰাৰ লগে লগে বেক চাইডৰ পৰা হাতীবোৰ সোমাই আহিলে হাতী সোমাই অন্ততঃ দহ বাৰ দিন এমাহমান খালে শেষ কৰাৰ পাছত মই এৰি দিছোঁ তাৰমানে মই ইয়াৰ পৰা ক'ব বিচাৰোঁ যে মানে হাতীৰ কাৰণেও কিছুমান মানুহে কিছু কাম কৰি থ'ব পাৰে তাৰমানে কলগছ বা সিটো সিটো কৰি থাকিব পাৰে গৰুৰ চিণ্ডিকেটৰ সময়ত আমাৰ ৰাজেন্দ্ৰ মিলি ডাঙৰীয়া নিচিনা মানুহ আহি গৈছে চাওকচোন ঘৰৰ কুকুৰটো বা বেলেগ পোহনীয়া জীৱ জন্তু মৰিলে সমাধি দিয়ে বা কান্দে দুখ কৰে গৃহস্থই গামোচা দিয়ে কিন্তু আমাৰ এই এখেতে গছজোপা কাটি নিয়াৰ বাবে গছজোপাক সমাধি দিছে আচলতে গছজোপা বেলেগ এক আটাইতকৈ মৰমৰ গছজোপা হেনো কাটিছিলে সেইটো কাৰণে সমাধি দিছে এতিয়া চাব কি লিখা আছে বাপৰে চাকতি চাপৰি প্ৰকৃতি সন্তানৰ কাম্য কাৰণ কৃষি পাম ও অনাথ বৃক্ষ পুলি আশ্ৰমৰ এজোপা জ্যেষ্ঠ বৃক্ষৰ সমাধি ৰোপণ সময় 1997 ফেব্ৰুৱাৰী মাহত অতাতিয়ে হত্যা কৰা সময় 25/1/2021 অততায়ীয়ে আৰু সমাধি হৈছে 14/2/2021 বাপৰে অনিবান্ধ চেলুট নে গ্ৰেণ্ড চেলুট তেখেতে কাণে নুশুনে বোলে ট্ৰেক্টৰ চলায় আৰু এই দুখ ককা ইয়াত থাকে ইয়েছ এতিয়া গৈ আছোঁ আমি ক'তো নেদেখা গৰুৰ কি বুলি কয় শ্মশান গৰুৰ শ্মশান শুনা নাই চা অনাছ বৃক্ষ পুলি এইবিলাক মজা বগৰী বহুত দিনৰ মাতিছেনে অহ পাই গ'লোঁ গোটেই বগৰী গছ হৈ গ'ল ইয়াত চাওক ইয়াত শগুনে খাই থৈ গুচি গ'ল
এবা হাড্ডি পুরা আর এনেকে পুরা সুকে কানে দি দিয়ে ন এটা বগৈ গছ বহুত হৈ গল অনিবান দা কৈছে একদিনতে বহুত হৈ গল নহয় একচুয়ালি আমি আৰু এটা খ জায়গা আছিল বহুত আমাক সহায় নিলে হয় নেকি আমি তাতে ধাপ মাৰি এটা জায়গা ৰাখিছিলো বহুতে যথেষ্টখিনি সহায় লৈ গৈছিল এইখন ব্ৰহ্মপুত্ৰ চাওক এটো আনিব লাগিব কিন্তু বহুত দূৰ আমি খোজকাঢ়িলো আচলতে গৰু এটা তাৰপৰা আনি ইয়ালৈ ইয়াত অনাটো বাপৰে বিনা ট্ৰেক্টৰ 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 চিন আছিল ট্ৰেক্টৰ চিন আছে ট্ৰেক্টৰ আনে সপত্নীলে বগৰী ছিঙিছে দেই কি মৰম সেয়াই এইফালে পুৰা বগৰী ছিঙিছে আৰু এইটোৱে আছিল আজিৰ ভিডিঅ' আৰু ইয়াৰ পৰা এটাই কথা গম পাব যে পৃথিৱীত থকা প্ৰত্যেক জীৱ জন্তু বন্যপ্ৰাণী গছ গছনি এই পৃথিৱীলৈ কিবা এটা অৱদান আছে আমি তেখেতলোকক সন্মান কৰিব লাগে মৰম দিব লাগে আৰু তাৰে এটা আদৰ্শ দাঙি ধৰিছে ৰাজেন্দ্ৰ মিলি ডাঙৰীয়ে গতিকে এই ভিডিঅ'টো যদি আপুনি এটা এটা ভাল মেছেজ এটা বাৰ্তা প্ৰেৰণ কৰিছে বুলি যদি ভাবে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু আমাৰ পেজটো ফ'ল' কৰক ওপৰত ফ'ল' বাটনটো আছে অনিৰ্বাণ দাক ধন্যবাদ জনাম আৰু লগতে ৰাজেন্দ্ৰ মিলি ডাঙৰীয়াক ধন্যবাদ জনাম আৰু এইটোৱে শুভেচ্ছা দিম যে এইটো আছিল আজিৰ ভিডিঅ' বাই বাই ফ'ল' কৰক ধন্যবাদ।